Hello dear students, welcome back to the channel. আজি আমি এই ভিডিওটোত ক্লাস 10 গণিতৰ আমি এক্সাৰসাইজ 5.2 কোৱেশ্চন নম্বৰ আমি 15 টো কৰিম ওকে ইয়াৰ আগৰ ভিডিওলৈকে আমি কোৱেশ্চন নম্বৰ 14 লৈকে আমি কৰিছিলো যদি হেবোৰ ভিডিওছ নাই তেন্তে তোমালোকে গৈ চাও পাৰা ওকে এটা কোৱেশ্চন নম্বৰ 15 টো চোৱা কোৱেশ্চন নম্বৰ 15 আমাক কি বুলি কৈছে n ৰ কি মানৰ বাবে 63 65 67 ডট ডট এনেকৈ আমাক এটা সমান্তৰাল প্ৰগতি দি আছে আৰু আন এটা সমান্তৰাল প্ৰগতি দি আছে 3 10 7 এই সমান্তৰাল প্ৰগতি দুটাৰ n তম পদ দুটা সমান অৰ্থাৎ আমাক কি দি আছে n তম পদ দুটা সমান দি আছে তাৰ পৰা আমি কি উলাব লাগে n ৰ মানটো উলাব লাগে আমি প্ৰথম সমান্তৰাল প্ৰগতিটো লিখি ললো 63 65 আৰু 67 ইয়াৰ a আমাৰ প্ৰথম পদটো হৈ গল 63 আৰু d লিখিলাম d টো আমাৰ কিমান হ'ব পিছৰ পদৰ পৰা আগৰ পদটো বি কৰিব লাগিব 65 - 63 কিমান হ'ব আমাৰ 2 হ'ব ইজি ইয়াৰ পাছত নেক্সট সমান্তৰাল প্ৰগতিটো লিখিম নেক্সট সমান্তৰাল প্ৰগতি আমাক দিছে 3 10 17 আখৰটো অলপমান বেয়া হৈছে তোমালোকে মেনেজ কৰি লবা ওকে দ্বিতীয় সমান্তৰাল প্ৰগতিটো আমাক কি দি আছে 3 10 আৰু 17 ইয়াৰ আমাৰ কি হ'ব প্ৰথম পদ এতিয়া আমি যেটো প্ৰথম পদত টান আমি a বুলি লিখিলো তো আমি কি বুলি লিখিম a ডেশ বুলি লিখিম ওকে এটো বেলেগ বুজাবৰ কাৰণে তো a ডেশ আমাৰ কিমান দিব 3 ইয়াৰ পাছত আকৌ d টো মই d ডেশ বুলি লিখিম ওকে সাধাৰণ অন্তৰটো কিমান হ'ব পাছৰটো পৰা আগৰটো বি কৰিব লাগিব পাছত আমাৰ 10 আছে তো 10 মাইনাস কিমান হ'ব 3 10 - 3 কৰিলে আমাৰ কিমান দিব 7 তো সাধাৰণ অন্তৰ হৈ গল 7 আৰু প্ৰথম পদ হৈ গল আমাৰ 3 এতিয়া আমাক কি বুলি কৈছে প্ৰশ্ন কৰিছে কি হয় n তম পদ দুটা সমান ওকে আমি যদি মই প্ৰশ্নটো ভালকৈ ধ্যান দিও এই সমান্তৰাল প্ৰগতি দুটাৰ n তম পদ দুটা সমান তো আমি কি উলাব লাগে n ৰ মানটো উলাব লাগে ওকে যেহেতু n তম পদ দুটা সমান এটাকে আমি কি লিখিব পাৰো an এটো হৈ গল প্ৰথম সমান্তৰাল প্ৰগতি n আৰু দ্বিতীয় সমান্তৰাল প্ৰগতি কি হ'ব a ডেশ n ওকে আৰু দুইটাৰো কি হ'ব n টো সমান আকৌ যেহেতু আমাক কি n ৰ মান উলাব দিছে n টো সমান n তম পদ সমান সেইকাৰণে n টো সমান তো এটা আমাৰ কি হ'ব n মানে আমি কি লিখিব পাৰিম a + n - 1 হোল ইনটু d এনেকৈ খুফালে a ডেশ n ৰ আমি n তম পদটো লিখিব পাৰিম a ডেশ + n - 1 হোল ইনটু d ডেশ ওকে ইয়াত আমাৰ কি হ'ব দুইটাৰো n টো একে হ'ব এটা n হলে আনটো n ডেশ নহব আকৌ কিয় কাৰণ দুটাৰো n তম পদ দুটা সমান সেইকাৰণে n টো একে ওকে দুইটাৰো n একে হ'ব এতিয়া আমি মানবোৰ পাতি যাম a মানে আমাক কিমান দি আছে প্ৰথম সমান্তৰাল প্ৰগতিটো আমাৰ আছে 63 + n - 1 to n - 1 হ'ব আৰু d মানে আমাৰ কিমান আছে d আছে আমাৰ 2 মানে সমান এটা a ডেশ দ্বিতীয়টো সমান্তৰাল প্ৰগতিৰ প্ৰথম পদ কিমান দি আছে 3 + n - 1 মানে n - 1 মানে আমি n - 1 লিখিম আৰু d ডেশ মানে দ্বিতীয় সমান্তৰাল প্ৰগতিটোৰ সাধাৰণ অন্তৰটো কিমান আছে আমাৰ 7 তো এটা মিলি কিমান লিখিম 7 লিখিম ওকে এতিয়া আমি কি কৰিম ইটো সাইড চেঞ্জ কৰি লম তাৰ আগত আমি ইটো n ৰ লগত আমি ইটো 2 টো আৰু ইটো 7 টো পূৰণ কৰি লম তো 63 to 63 লিখিম প্লাস n * 2 হলে 2n হ'ব আৰু ইটো -1 * 2 2 3 + 7 * n 7n তো -7 * 1 7 হ'ব তো ইফালে 2n আছে 2n টো ইফালে থম আৰু ইফালৰ পৰা খুফালে 7n আছে যোগ হৈ আছে বাওঁফালে হলে -7n হ'ব বাওঁফালে লৈ আহিম ওকে আৰু খুফালে আমাৰ সংখ্যা কিমান আছে এটো আছে আমাৰ 3 আৰু -7 তো 3 ৰ পৰা -7 কৰিলে আমাৰ কিমান হ'ব এটা প্লাসৰ আছে এটা মাইনাসৰ সদায় -7 ৰ পৰা 3 গলে আমাৰ হ'ব 4 যেটো মাইনাসৰ সংখ্যাটো আছিল হেয়ানে -4 থাকি যাব ওকে আৰু ইফালৰ সংখ্যাটো আমি পাহৰিব নালাগে ইফালে আছে আমাৰ 63 - 2 তো 63 ৰ পৰা 2 মাইনাস কৰিলে আমাৰ থাকি যাব 61 তো বাওঁফালে থাকিব 61 টো যোগ হৈ থাকিব খুফালে হলে -61 হৈ যাব ওকে এটা এটো 7n ৰ পৰা 2n এটা প্লাসত আছে এটা মাইনাস সদায় -7n ৰ পৰা 2n বি কৰিলে আমাৰ হৈ যাব 5n যেটো মাইনাসত থকা সংখ্যাটো ডাঙৰ আছে সেইকাৰণে মাইনাস আইফালে দুটা মাইনাসত আছে দুটা মাইনাস থাকিলে প্লাস হৈ যাব তো 61 আৰু 4 আমাৰ কি হৈ যাব 65 মাইনাস আছে মাইনাস তো মাইনাস মাইনাস আমি দুইফালে কাটি দিব পাৰো এটা n সমান যেটো 5 টো ইফালে পূৰণ হৈ আছে খুফালে গলে আমাৰ হৰত আহি যাব 65 এটা 5 ৰে কাটিব পাৰো 5 ৰে প্ৰথমতে 6 5 * 5 1 থাকি যাব 15 5 3 * 15 তো n = কিমান হ'ব আমাৰ 13 ওকে তো n সমান 13 ৰ বাবে কি হ'ব দুইটা সমান্তৰাল প্ৰগতিৰ n তম পদ দুটা সমান ওকে তো আজি ভিডিওৰ কাৰণে মানে ইয়াৰ নেক্সট ভিডিওত আমি ইয়াৰ নেক্সট প্ৰশ্নটো সলভ কৰিম ওকে